আপুনি যেনেকৈ এতিয়া অকলে আছে, এতিয়া আপোনাৰ ল'ৰা ছোৱালী কোনোবাই মানে যোগাযোগ কৰিছেনে নেকি? যোগাযোগ সিহঁতে এতিয়া সিহঁতে মাটি লিখি দিব লাগে, কিন্তু পোহপাল কৰিবৰ কাৰণে কোনে কৰিব? গতিকে নকৰা পৰ্যন্ত মই লিখি দিয়া নাই, অন্য একো নাই। খুব ধাৰ্মিক আছিল, ৰাতিপুৱা পাঠ কৰিব গ'লে ভাবি আৰু মই, মোৰ ভাবি হয়, বহুত ভাল মানুহ, বহুত তেখেতে প্ৰকাশ কৰিব মই কৰিছোঁ। লাহে লাহে ইষ্টাব্লিছ হ'ব ধৰিছে আমাৰ বিশ্বাসৰ কথাবোৰ, বুজিছানে? গতিকে মই এতিয়া আৰু অকণমান চিন্তাত, খালি ৰাতি মোৰ টোপনি নাহে, ৰাতি টোপনি নাহে, সেইটো খালি বাৰে বাৰে পইচা হ'ল। মোৰ ডায়েবেটিছ নাই কিন্তু, বুজিছানে নাই? দুঘণ্টা তিনি ঘণ্টা মোক খালি অন্য একো নালাগে, ৰাতি টোপনি হোৱাৰ ব্যৱস্থাটো পোৱা যায়। যোৱাকালি এটা বাতৰি প্ৰকাশ হৈছিলে আমাৰ চাপমুখ সিংগাৰ হৰচৰণ সিং, চৰ্দাৰ হৰচৰণ সিংজী, তেখেতৰ যিটো বাতৰি প্ৰকাশ হৈছিলে, আৰু সেই ভিত্তিতে আহি পেলাই ইতিমধ্যে মই আহি তেখেতৰ ঘৰত উপস্থিত হৈছোঁ। আৰু মোৰ লগত ইতিমধ্যে আমাৰ চাপমুখ শিখ যুৱ সংঘৰ সদস্যসকলো আছে, আৰু আমাৰ অসমীয়া শিখ সন্থাৰ সাধাৰণ সম্পাদক তথা গড় কাপ্তানী বিভাগৰ ছুপাৰিণ্টেণ্ডেণ্ট ইঞ্জিনিয়াৰ চৰ্দাৰ গোবিন্দ সিংজী, তেখেতো আছে লগতে। আৰু আমি ইতিমধ্যে গোটেই বস্তুখিনি বুজি পালোঁ যে তেখেতসকলৰ পৰিয়ালৰ মাজত এটা ভুল বুজাবুজি আছে, আৰু তথাপিতো এতিয়া বৰ্তমান গোটেই আমাৰ চাপমুখ শিখ সমাজে তেখেতৰ যিটো চোৱা চিতা গোটেইখিনি ঘৰ ওচৰৰ গোটেই চাফ চিকুণ সেইখিনি কৰি আছে, খোৱা বোৱা ব্যৱস্থাখিনি গোটেইখিনি কৰি আছে, আৰু ইতিমধ্যে গোটেইখিনি দায়িত্ব লোৱা হৈছে, সেইখিনি কৰিছে। আৰু ইয়াৰ পিছত আমাৰ চাপমুখ শিখ সংগঠনৰ ৰাইজে বিচাৰ কৰি গোটেইখিনি আলোচনা কৰি সেইখিনি গোটেই ব্যৱস্থা কৰিব, আৰু সেইখিনি লৈ কোনো চিন্তা কৰিব নালাগে। আৰু আমাৰ নিজৰ শিখ সমাজৰ এজন ব্যক্তিক আমি কেতিয়াও তেনেকৈ অকলশৰে তেনেকৈ আত্মঘাতী হ'বলৈ বা তেনেকুৱা তেখেতক মানে বিপদত পৰিবলৈ কেতিয়া নাই, যিহেতু গুৰু নানক দেৱজীয়ে শিখ সমাজক শিখ ধৰ্মটোৱে প্ৰৱৰ্তন কৰিছে, আৰু সকলোৱে জানে শিখ মানে লংগৰ সেৱা, মানুহক ভোকাতুৰক ভাত অন্ন প্ৰদান কৰে, আৰু তেনেক্ষেত্ৰত আমাৰ নিজৰ এজন জাতি ভাই তেনে অৱস্থাত বিপদত পৰিব সেয়া কেতিয়াও হ'ব নোৱাৰে। আৰু যিহেতু আমাৰ চাপমুখৰ যি শিখ সমাজ আছে সকলোৱে জানে 1820 চনতে আহি ইয়াত এইখন গাঁও স্থাপন হৈছিল, আৰু এইখনৰ গাঁৱৰ প্ৰতিঘৰ মানুহেই বৰ মৰমীয়াল, আৰু সেই গতিকে ইঘৰে সিঘৰৰ প্ৰতি অতি ভাতৃত্ববোধেৰে জীয়াই আছে, আৰু সেই গতিকে এই খবৰটো পাই সকলোৱে আহি তেখেতক সহায় কৰিবলৈ আগবঢ়াইছে। আৰু আপোনালোক সকলোৱে জানে আমাৰ যি কাৰ্যবাহী অভিযন্তা ছুপাৰিণ্টেণ্ডেণ্ট ইঞ্জিনিয়াৰ যি গড় কাপ্তানী বিভাগৰ চৰ্দাৰ গোবিন্দ সিং জী, তেওঁ এজন সামাজিক ব্যক্তি, যিকোনো অনুষ্ঠান প্ৰতিষ্ঠানতে তেখেতক সহযোগ পাবই, তেখেতো সেই গতিকে ইয়াতো ওতঃপ্ৰোতভাৱে লাগি কৰিছে। সেই গতিকে এই মেছেজটো জনালোঁ যে আমাৰ শিখ সমাজে তেখেতৰ ওচৰত সদায় আছে, থাকিবই, আৰু চোৱা চিতি কৰি আছে, ভৱিষ্যতেও কৰি থাকিব।